কেনেকে লাগিছে? ইয়াত দেখিছে আপোনালোকে আইতা হেঁতে বাহনী লৈ লৈ আইতা কেনেকে লাগিছে? ফটো উঠিছে সকলোৱে নৰা নি আছে ঘৰত মেজিৰ পৰা নিয়াৰ উৰুকাৰ দিনা মানে ডেকৰেশ্যন কৰি দিছোঁ আৰু আমি দিছে ইমজি আৰু গোটেইখিনি। হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকে? আশা কৰোঁ সকলোৱে ভালে আছে। তে মই বৰ্তমান আছোঁ আমাৰ গাঁৱৰ ভেলাঘৰত। তে ভেলাঘৰটো পিছপিনে দেখা পাইছে আপোনালোকে। আজিতো উৰুকা, সকলোকে মাঘৰ বিহুৰ শুভেচ্ছা জনালোঁ মোৰ ফেমিলি। তে আশা কৰোঁ সকলোৱে আৰু পূৰা পিঠা পনা বনাই আছে আৰু ঘৰ ন দেখিছে নহয়, একদম পূৰা আমাৰ ইয়াত কাম চলি আছে। কালি আজিটোতো উৰুকা হ'লেই, কালিতো একদম পূৰা ভোজ ভাতে খাব আৰু চবেও। আৰু এয়া অলপমান বনাইছিলোঁ ডেকৰেশ্যন ফ্ৰেম এটা, মেৰামতি চলি আছে আৰু দেখিছে ন আপোনালোকে একদম ধুনীয়াকৈ দেখিছে ধুনীয়াকৈ। কেনেকুৱা লাগিছে কওক? একদম ফাৰ্ষ্ট টাইম এইবিলাক চব বনোৱা হৈছে, কোনো আইডিয়া চাইডিয়া নাই। ইয়াত দেখিলে এইটো আৰু এইটো আমাৰ ভেলাঘৰটো। এই হলিয়া দা, এবাৰ চুই দিব লাগে। লাগি আছে পুৰা ওপৰত এয়া জাপি চাপি। হয় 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 ভেলাঘৰটো দেখিছে। তে কমেণ্ট কৰি কওক আৰু আপোনালোকৰ তাত কেনেকুৱা আছে কওক। আৰু আজি আৰু উৰুকা এইখন হ'ল গেটখন। মুখৰ পৰা স্বাগতম আৰু এপিনৰ পৰা ধন্যবাদ যেতিয়া এপিনৰ পৰা ওলাই যায়। লগাই দিছো অকে তাৰপৰা এনেকুৱা হৈ গৈছে দেই। এই বক্স বক্স খাটানাক বাজিব দেই আজি কৰিব। এইপিনে মই যাম হা, এইপিনে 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 মই যাম এইপিনে। কেমেৰা চেমেৰা ভাঙি দিম তোৰ। এনেকৈ ফটো দিব লাগিব একদম পূৰা পিছপিনে আমাৰ ভেলাঘৰটো। আৰু এইখিনি আমি গোটেইকেইটা ইয়াতে বহি আছোঁ। তে এতিয়া আৰু আমি ঘোৰাঘৰি হ'ম আৰু, ৰাতি কেনেকুৱা হয় সেইটো অলপ আপোনালোকক দেখাই দিম আৰু দেই। এইটো দেখিছে ভালকৈ দেখাই আছোঁ দেই। এইটো অলপ লাইটিং ফিটিং হৈ গ'ল দিনত যে কৰি আছিলোঁ দেখিছে। এইয়া ফুল লাইটিং ফিটিং। আমি ভিতৰত যাম। বৰ্তমান ভেলাঘৰত উপস্থিত। আপোনালোকে দেখিছে মোৰ পিছফালে লাইটিং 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 আৰু লাইটিঙে পুৰা দেখিছে নহয়। ওহো ওহো এই দেখিছে এইটোৱে আমাৰ ভেলাঘৰটো ৰাতিৰ সৌন্দৰ্যটো দেখিলে ধুনীয়াকৈ। তে ইমানখিনিয়ে, বেছিকৈ আৰু নেদেখাং আৰু। তে আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ। যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কাৰোবাক দেখাবলৈ হ'লে শ্বেয়াৰ কৰিয়ে দিবা আৰু দেই। কালিকৈ আহিলে ফটো উঠিব পাৰিবা ইয়াত দেই। বাই বাই।